এতিয়া আমি নৰ্থ গোৱাৰ পৰা সাউথ গোৱালৈ যাব ওলাইছোঁ। সাউথ গোৱাত গৈ আজি আমি কি কৰিলোঁ ভিডিঅ'টোৰ জৰিয়তে দেখুৱাব বিচাৰিছোঁ। আশা কৰিছোঁ আপোনালোকে ভিডিঅ'টো চাই ভাল পাব। আমি এতিয়া অন্য এখন ৰিজৰ্টলৈ আহিছোঁ। ওচৰতে বিচ এখন আছে, আহি পাইছোঁহি। তাৰ ৰুম লোৱাই নাই, ৰুমটো লোৱাৰ পিছত আপোনালোকক বিচত যোৱা ভিডিঅ' দিম। প্ৰথমৰ ৰিজৰ্টখন নামতহে ৰিজৰ্ট, আচলতে ভাল ৰিজৰ্ট বুলি ক'বলৈ গ'লে এনেকুৱা ৰিজৰ্টবোৰত আহি ভাল লাগে। এই ৰিজৰ্টখন কেনেকুৱা দেখিবলৈ মই আপোনালোকক ভিতৰ বাহিৰটো দেখুৱাবলৈ চেষ্টা কৰিম। আশা কৰিছোঁ আপোনালোকে চাই ভাল পাব। আমাৰ 4জনৰ কাৰণে দুটা ডাঙৰ ৰুম দিছে। প্ৰথম ৰুমটোত সোফা কাম বেড এখন আছে, ৰাতি দৰকাৰ হ'লে ল'ব পৰা যায়। মূল্যৱান বস্তু ৰাখিবৰ বাবে বেডৰুমৰ ৱাৰ্ড্ৰবটোত লকাৰ এটাও আছে। ৰিজৰ্টখনৰ বেক চাইডে ছুইমিং পুলটো আছে, বলকচোন ছুইমিং পুলটো চাব। এই ঘৰটো ৰিজৰ্টখনৰ ৰেষ্টুৰেণ্ট হয়, ইয়াতে আমি লাঞ্চ ডিনাৰ আদি কৰিছিলোঁ। ল'ৰা আৰু দেউতাক এয়া পানীত নামিলেই ৰিজৰ্টখনৰ পৰা প্ৰায় 200-300 মিটাৰমান আঁতৰত বেতালবাটিম বীচখন আছে। এতিয়া আমি তালৈ যাব ওলাইছোঁ, আপোনালোকো ব'লকচোন। আমি এতিয়া ছানছেট চাবলৈ গৈ আছোঁ আৰু আজি গোটেই গধূলিটো তাতে কটাম বুলি ভাবিছোঁ। অন্য বিশ্বৰ দৰে বৰ বেছি কোলাহল এই বীচখনত নাই, মানুহো কম আছে, সেয়ে ইয়াত সময় কটাই বৰ ভাল লাগিছে। প্ৰকৃতিৰ এই অনন্য ৰূপ দেখি আমাৰ ল'ৰা ছোৱালী দুটা খুব আনন্দিত হৈছে আৰু সিহঁতক আনন্দিত হোৱা দেখি আমাৰো বৰ ভাল লাগিছে। নাম লেখে দেখিলে ভাল লাগিছে ন?
It's so poetic, right? এনেকুৱা মন গৈছে মানে এই যে এই বস্তুবিলাক I want to capture it in my heart. জোনবাই Oh my god, ইমান ধুনীয়া লাগিছে. Thank you. কিছ গোৱালে আহি কেনেকুৱা আহিলে বহুত ভাল লাগিলে ভাল লাগিলে অঁ মানে ইমান ধুনীয়া নহয় জেগাটো মানে পানী মানে বিচৰ কাৰণে মানে গোৱাতে চবচে ভাল মানে গোৱাত মানে স্পৰ্টছ আছে খানা আছে চব আছে মানে গোৱা মানে একদম বিচৰ মানে সেই ৰাইডটোৰ কাৰণে বনিছে মানে বিচলৈ অহা মানে খেলা এনজয় কৰা মানে সেইটো কাৰণে গোৱাতে মানে বেষ্ট মানে ইণ্ডিয়াত মানে আকৌ কেতিয়াবা গোৱালৈ আহিবলৈ মন আছেনে আছে নেক্সট ডে আহিম নেক্সট ইয়াৰ হয়নে অ'কে আমাক কিছে বোলে নেক্সট ইয়াৰো আহিব হেনো গোৱালৈ খুব ভাল পাইছে গোৱাত আহি হেনো এতিয়া হেনো সেই ধাবা বৰ্ড আছে যে তাত সোমাই হেনো মানে হেৰি চি ফুডৰ মজা ল'ব হেনো অঁ এতিয়া কৈছে চি ফুডৰ মজা লৈ যাম বোলে হেনো